কেতুমণি কলা লৰা হেৰ তই আজি দিনটোত বাহিৰত থাকিব লাগে নে ভিতৰত থাকিব লাগে আজি মানে মই বাহিৰত থাকিব লাগিছে অঁ বাহিৰত থাকিব লাগে মই মানে আচাৰ বয়া মোৰ অৰ্ডাৰ দি থৈছে এই মূৰ্খ আজি ফাকুৱা হয়নে নহয় বাৰু এইখিনি ফাকুৱা তই খেলিবি এইখিনি ল মমতে আনিছো মৰমত আনিছো কেতুমণি কলা লৰা আপোনাৰ নিচিনা মম কোৱা মানুহ নাপাইছে ঘৰতে ফাকুৱা দিছে বুজি পাইছো দে হ'ব কন্দা কথা কৰিব নালাগে আচ্ছা এতিয়া টকা দুশ দে নিজৰ বুলি দুইশ টকা কেলে লাগিছে ফাকুৱাখিনি মোক দোকানী এনেই দিয়া নাই নহয় বাবা ঐ ইয়াত দুইশ টকা মম আছে না না মমটো ঠিকে আছে কিন্তু দুশ টকাটো দিব লাগিব তই ফাকুৱাখিনি অনাৰ কাৰণে আচ্ছা এতিয়া মই খেদি লাগিছে নে আপুনি নিজেই কৈছে মানে গেটত কি গেটত তোৰ দোকানত দেখোন গেটেই নাই ইংলিছত কৈছে গেটত গেটাও অঁ ফাকুৱা পইচা অহা পইচাহে পাইছে ঠিক আছে হেপি হোলি আজি প্ৰথম বয়সস্থ মানুহৰ পৰা আৰম্ভ কৰিছো মই বয়সস্থ হেপি হলে মনি বাইদেউ হেপি হলে মনি বাইদেউ ফিটি মানে পেকটো কেতিয়া মাৰিলো এইটো বেয়া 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 হৈছে কিন্তু দেই ৰাকেশ ঘপকে কিয় মাৰি দিয় তহঁতে জলদস্যু কিন্তু স্বাস্থ্যৰ পক্ষে হানিকাৰক মই কৈ দিলো আজি আমি কনচিয়াছ হব লাগিব দেই হব লাগিব আমি পাঁচটা কথা মনত ৰাখিব লাগিব আমি ড্ৰিংকচ কৰোঁ দুই পেকেট জিনজিননি এক নম্বৰটো এৰি দিলে যে এক নম্বৰটো ঘণ্টা একো নিচা নহয় দুই পেকেট জিনজিননি তিনি পেকেট জিভাথৰ ৰাইট
ছয় নম্বর জেনি টেনি পাঁচ নম্বর মুখ কেলি আমি আমি দুটা পেগহে মাইমা ওকে এইটো পেগ কেতিয়া মাৰিলো মালটো কেতিয়া খালো ৰাকেশ তোৰ চিষ্টেমটো একদম গলত হৈছে দেই এনেকে যদি ড্ৰিংকছ কৰাটো বয়স কিমান হৈছে কাইলে পঢ়িলে নাস্তা খাবলে নাপাবি নিজৰ লিভাৰ নাস্তা হৈ যাব মোচা ছেকেণ্ড পেকটোৱে মোৰ শেষ কৰা নাই কিমান ধুনীয়াকে চিপ চিপকে খাই আছো প্ৰথমৰ পৰা এটা পেক মই লাইটকে খালে অ'কে হৈ যাব মোৰতো দুই পেকে একো কাম কৰা নাই কেইকেইটা তই কি কৈ মই একো ধৰিব নাই ৰাকেশকে দেই আজি হলি আমি ধুনীয়াই থাকিব লাগিব আমি ধুনীয়াই আপোনাৰ পেক খামি দিয়া নেপায় অমৃত জোঠা খাব এতিয়া ভাল লাগিছে তই মানে ইনবৰ্ণ মদাই কি মদাহিছা ইমানে মদাহী ৰোলটো মোহন ইমান টেৰিফিক কৰিছে ইয়াৰ লগতে মই আগলৈ মদাহী ৰোল নকৰোঁ মোৰ কি হৈছে কি হৈছে দুটা পেগে মানুহ হিলাই দিছে বে